জাতীয় উৎসৱটো আজি আমাৰ অল অসমেই নহয় আজি পৰ্যন্ত বম্বাই পাইছে গামোচা আমাৰ অসমৰ আনকি স্বয়ং প্ৰধানমন্ত্ৰী মোদীয়েও ফুলৰ গামোচা দিল্লীলৈকে লৈ গুচি গৈছে সেই সেই উদ্দেশ্যলৈ আজি চন্দ্ৰত মানুহ যাব লাগিছে তেওঁলোকে কৈছে কি কোচৰৰ লগত যেতিয়া নেকি জড়িত হৈ বিহু বাচ্ছা এই এটা প্ৰস্তাৱ ল'লে তেওঁলোকে কিন্তু প্ৰস্তাৱটো হ'লে আমাক কিন্তু কোনো কাৰণত জাননী দিয়া নাই তেওঁলোক ছয়জনে গোপিনাগ কৰি তাৰমানে হেৰিটো কৰিছে কৰি পেলাই ধৰি তাত দহ হাজাৰ টকা দিব লাগিব এই পজিশ্যনটোলৈকে বিহু অনুষ্ঠানত ভাগ লোৱাৰ কাৰণে ভাগ লোৱাৰ কাৰণে দহ হাজাৰ টকা জৰি মানে এক বছৰ মানে আমি জ্ঞাত বাস আৰু অঁ নিশ্চয়কৈ চিপাঝাৰত সংঘটিত হৈছে লজ্জাজনক ঘটনা আচলতে চিপাঝাৰৰ বামুণঝাৰ গাঁৱৰ ঊনৈছটা পৰিয়ালক এবছৰৰ কাৰণে এঘৰীয়া কৰাৰ লগতে দহ হাজাৰ টকা জৰিমনা বিহিছে বামুণঝাৰ গাঁৱৰ নাথ সম্প্ৰদায়ৰ যি মন্দিৰ কমিটিৰ যি সভাপতি সম্পাদকৰ লগতে গাঁৱৰ একাংশ লোকে যাক লৈ আচলতে এইসকল লোক খোভিত হৈ পৰিছে মূলতঃ এই ঊনৈছটাকৈ পৰিয়ালক জৰিমনা বিহাৰ লগতে এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা লৈছে লাজ লগা ঘটনা আপোনালোকৰ গাঁৱত সংঘটিত হৈছে কি হৈছে আচলতে আচলতে এইটো হৈছে যে আমাৰ বিহু উৎসৱটো আমাৰ অসমীয়া জাতীয় উৎসৱ আজি জাতীয় উৎসৱ বুলি ক'লে আজি অসমত জাগৰণ হৈ যায় যিয়ে এনেকৈ জাতীয় উৎসৱটো আজি আমাৰ অ অ অসমে নহয় আজি পৰ্যন্ত বম্বে পাইছে গামোচা আমাৰ অসমৰ আনকি স্বয়ং প্ৰধানমন্ত্ৰী মোদীয়েও ফুলৰ গামচা দিল্লীলৈকে লৈ গুচি গৈছে সেই সেই উদ্দেশ্যলৈ আজি চন্দ্ৰত মানুহ যাবত লাগিছে এওঁলোকে সিদ্ধান্ত কৰিছে কি আঞ্চলিক বিহুটো আজি দুই বছৰেদি গোটেই ভেদাভেদ নাই মহন্ত শৰ্মা গোটেইখিনি কোচ ৰাজবংশী গোটেইখিনিয়ে মিলি পেলাই আমি বিহুটো পালন কৰোঁ তাৰ ভিতৰত এইবেলিও তাৰমানে বিহুটো আমাৰ কাৰেকশ্যন কৰি আনি দুখীয়া মানুহ যেতিয়া গোটেইখিনি হাজিৰা কৰা মানুহ তেওঁলোকে কাৰেকশ্যন কৰি ৰ'দে বতাহে বৰষুণে গোটেইখিনি কাৰেকশ্যন কৰি আনি বিহুটো আয়োজন কৰিলে আয়োজন কৰাৰ পিছত তেওঁলোকে কৈছে কি কোচৰৰ লগত যেতিয়া নেকি জড়িত হৈ বিহু বাচ্ছা এই এটা প্ৰস্তাৱ ল'লে তেওঁলোকে কিন্তু প্ৰস্তাৱটো হ'লে আমাক কিন্তু কোনো কাৰণত জাননী দিয়া নাই তেওঁলোক ছয়জনে গোপিন কৰি তাৰমানে হেৰিটো কৰিছে কৰি পেলাই ধৰি তাত দহ হাজাৰ টকা দিব লাগিব এই পজিশ্যনটোৰ লগত বিহু অনুষ্ঠানত ভাগ লোৱাৰ কাৰণে ভাগ লোৱাৰ কাৰণে দহ হাজাৰ টকা জড়ি মানে এক বছৰ মানে আমি গাত বাসাৰ এই বিষয়টোত তাৰমানে আমি তেতিয়া কৈছোঁ ঠিকে আছে আমি কি কাৰণত দুখী মন্দিৰত আমি দোমাহীৰ দিনা মানুহ বহিলোঁ মানুহ বহোঁতে আমি ভাবিছোঁ কি বোলো বিবেচনা এটা হ'ব আমি যদি দুখী কাম কৰিছোঁ আমি সাব্যস্ত হ'বই লাগিব কিন্তু তেওঁলোক একজন ব্যক্তিও নাহিল আমি ঊনৈছজন মানুহ ৰাতি তাত মানে পুথি পাত পঢ়ি পেলাই গাজি প্ৰসাদ বিতৰণ নহ'ল লাইট অফ কৰি দি পেলাই মানুহকেইটা ঘৰা ঘূৰি গুচি গ'ল আমি কিন্তু তাত বহিয়েই থাকিলোঁ মন্দিৰৰ ভিতৰত এই পৰ্যায় হ'লে আজিৰ যুগত যদি এনেকুৱা অৱস্থা হয় তেতিয়াহ'লে এই জেনেৰেলি সৰু ল'ৰা ছোৱালীবিলাক ভৱিষ্যত কি হ'ব গাঁৱৰ মহিলাসকল আছে আমি মহিলাকৰ ওচৰলৈকে যাম কি হৈছিল আচলতে এঘৰীয়া কৰাৰ সিদ্ধান্ত একাংশ লোকে লৈছিলে লাজ লগা কথা কিন্তু নমস্কাৰ হেৰি আমি তাৰমানে জেং বিহু যাৱো পাতিছোঁ এইবাৰো পাতছোঁ পাত আমাৰ ঘৰত যায় সদস্য দুইজনে মোক কৈছে আৰু কুমুত নাথে কুমুত নাথ আৰু হেৰি ধুব তালুকদাৰে কৈছে কি তোমালোকে বিহু যেন কৰিব খুজিছা হেৰি দহ হাজাৰ টকা আমাৰ জৰি মাৰণ ভৰি ভৰিবা লাগবো আৰু কৈছে কি মই তেতিয়া কৈছোঁ আমি যাৱ বাৰু কৈছোঁ এইবাৰো কৰিম আৰু বিহু বিহু যেন কৰাৰ পিছত যে জৰি মাৰাণ ভৰিবা লাগে আমি সেইটো পিছত ভৰিম আৰু সেনকে কৈছোঁ মই মানে বিহুখন অনুষ্ঠিত কৰাৰ কাৰণে বিহুত আপোনালোকে ভাগ লোৱাৰ কাৰণে জৰিমনা বিহু লাগে নমস্কাৰ তেওঁলোক আমাৰ গাঁৱৰ সভাপতি চকত যেনে নাট খেল নাট খেলৰ তাৰমানে এটা মুকুট নাথ আৰু সঞ্জয় নাথ তাৰপিছত আমি বিহুটো যোৱা বুলিও কৰিছিলোঁ কৰি আমি গোটেইখিনি মহিলাই কৰিছোঁ তাৰপিছত আকৌ এইবিলোঁ আমি গোটেইখিনি এমাহৰ ওপৰতে কাৰেকশ্যন কৰি কৰি এনেকৈ পইচা পাই যোগাযোগ হ'ল হোৱাৰ পিছত আমি তেওঁলোকক মাতিলোঁ আমাৰ নাটখেলৰ গোটেইখিনি মুখিয়ালখিনিক মাতি পেলাই আমি এখন মিটিং দিলোঁ মিটিংখনত তেওঁলোকে বোলে ৰাতিয়ে বোলে এটা প্ৰস্তাৱ লৈছে আমাক বোলে মাতিছিল আমাৰ বোলে কোনো নাহিল প্ৰস্তাৱত বোলে প্ৰস্তাৱ লৈ দহ হাজাৰ যদি ৰাজ কোঁচ ৰাজ কোঁচখিনিৰ লগত যদি বিহু পাত তেতিয়াহ'লে দহ হাজাৰ টকা ভৰিবি আৰু এঘৰীয়া কৰি এবছৰ থাকিব লাগিব তেতিয়া আমি কৈছোঁ কি আমি প্ৰথমবাৰ তেনেকুৱা কৰিলো আৰু এইবাৰো আমি কি পইচাৰ ভৰিব লাগে আৰু যে এই প্ৰস্তাৱটো লিখিছোঁ আমাৰ প্ৰস্তাৱতো আমাৰ চহী নাই আৰু এক আমাৰ মতাখিনিৰো নাই আৰু এতিয়া প্ৰস্তাৱতো আমাৰ একোৱেই নাই গতিকে আমি বিহুখন পাতিম তেওঁলোকৰ লগত আমি বিহু নেৰ বিহু জাতীয় বিহু আমি পাতিমেই আৰু গতিকে আমি গোটেই আঞ্চলিকেই আমাৰ তাতে লগ লাগি আছে যেনে মহন্ত আছে শৰ্মাখিনি আছে নাথ আছোঁ ৰাজবংশী আৰু কলিতা এইখিনি গোটেইখিনি আমি লগ লাগি বিহুৱাই দুবছৰ পাতিলোঁ তথাপি এইখন ঘৰখনৰ মাজত আমি তাৰমানে এই নাটশালৰ ওঠৰ ঘৰ গিৰি আমি আহি আমি সেই অনুষ্ঠানটো পালন কৰিলোঁ কিন্তু অনুষ্ঠান ধুনীয়াকৈ পালন কৰা হৈছে আমাৰ আৰু কোনো তাত ভেজালে কিন্তু আমাৰ নাটশালৰ এইখিনি মানুহে আমাৰ লগত এইখিনি জৰিমনা ভৰোৱা এটা প্ৰস্তুত লৈছে নিশ্চয় আচলতে এই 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 আচলতে মন্দিৰৰ সন্মুখতেই এখন বিহু অনুষ্ঠিত কৰা হৈছিল আৰু বিহু অনুষ্ঠিত কৰাৰ হোৱাৰ কাৰণে বিহু অনুষ্ঠানত ভাগ লোৱাৰ কাৰণে এই পৰিয়ালকেইটাক এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল যি বামুণঝাৰ গাঁৱৰ হৰি মন্দিৰৰ কমিটিয়ে নাথ নাট যোগী কমিটিয়ে গাঁওবুঢ়া আছে গাঁওবুঢ়া নাচে আমি কথা চেষ্টা কৰিম এক লাজ লগা ঘটনা আপোনালোকৰ গাঁৱত আপুনি কি ধৰণে চাইছে কি ধৰণে লৈছে কি সিদ্ধান্ত কি আলোচনা কৰোঁ প্ৰথমতে নমস্কাৰ জনাইছোঁ আচলতে অতি দুৰ্ভাগ্যজনক বিষয় আমাৰ এই গাঁওখনত আমি পাঁচটা সম্প্ৰদায়ৰ মানে মানুহে বাস কৰোঁ ইয়াত আছে আমাৰ ব্ৰাহ্মণ আছে মহন্ত আছে কলিতা আছে নাথ আছে কোচ ৰাজবংশী আছে গতিকে এতিয়া এনেকুৱা হৈছে মানে জাতিগত মানে গোষ্ঠীগত সংঘৰ্ষৰ নিচিনা এটা পৰিৱেশৰ সৃষ্টি হৈছে মানে বিহুক লৈ অসমীয়া জাতীয় জীৱনৰ যিটো মানে বহাগ ৰঙালী বিহুক আমি মানে অসমীয়া জাতিৰ আয়ুস ৰেখা বুলি আমি আখ্যা দিওঁ বা আয় মানে বিভিন্ন পণ্ডিতে আখ্যা দি আহিছে সেই আখ্যামূলক যিটো কাহ মানে কথা যিটো আমাৰ সংস্কৃতি সেইটোক মানে অপমান কৰাৰ নিচিনা এটা পৰিৱেশৰ সৃষ্টি কৰিলে যোৱা আঠ মে' পঁচিছ বহাগত আমাৰ বামুণজাৰ আঞ্চলিক ৰাংধালী মহিলা বিহু সমিতিয়ে বিহু যোৱাবেলিও আয়োজন কৰিছিল যোৱাবেলি ধুনীয়াকৈ পাৰ হৈ গ'ল এইবিলো তেওঁলোকে তেওঁলোকে আয়োজন কৰাত তেওঁলোকৰ এখন এখনকৈ চাৰিখন সভা হ'ল সেই চাৰিখন সভাতেই প্ৰতিঘাত পাইছে তেওঁলোকে প্ৰতিঘাত এনেকুৱা ধৰণৰ হৈছে যে তেওঁলোকে যে বিহু পাতিছে যে কোচ ৰাজবংশী মানুহখিনিৰ লগত বা অন্য জাতিৰ লগত নাট যোগী সম্প্ৰদায়ৰ মানুহখিনিয়ে তাৰমানে মিলি কোনো ধৰণৰ অনুষ্ঠান কৰাত তেওঁলোকে মানে একমত নহয় তেওঁলোকৰ কিবা মানে খেলুৱা ধৰণৰ খেলুৱা মানে প্ৰস্তাৱ আছে যে তেওঁলোকৰ লগত যদি অনুষ্ঠান কৰা তেতিয়াহ'লে মানে বেলেগ বেলেগ সম্প্ৰদায়ৰ লগত সম্প্ৰদায়ৰ লগত তেওঁলোকে কোনো ধৰণৰ অনুষ্ঠানত নাথাকে আঞ্চলিক অনুষ্ঠানত অংশগ্ৰহণ নকৰে তেনেকুৱা তেওঁলোকৰ মনোভাৱ অংশগ্ৰহণ কৰিলে অংশগ্ৰহণ কৰিলে এই ধৰা জৰিমনা বিহাৰ মানে তেওঁলোকে ব্যৱস্থা এটা কৰিছে প্ৰস্তাৱ কৰিছে যোৱা যোৱা পৰহি তেওঁলোকে নিউজো কৰিছে এই কথাক লৈ কেনে গতিকে আপুনি আপুনি গাঁওবোৰৰ গাঁও প্ৰধান হিচাপত কি মই ভাবোঁ এনেকুৱা ধৰণৰ পৰিৱেশ নাহক ভৱিষ্যতেও নাহক যি হৈ গৈছে গৈছে আমি ধৰি ল'ব পাৰিছিলোঁ কিন্তু এতিয়া এনেকুৱা হৈ গৈছে যে তেওঁলোকে যিটো প্ৰস্তাৱযোগে দহ হাজাৰ টকা জৰিমনাৰ ব্যৱস্থা কৰিছে সেইটো আইন আইনমতে দণ্ডনীয় টাইপৰ কথা কৰিছে গতিকে আমি এইটো অসম্ভৱ দেখিছোঁ এইটো সম্ভৱ কেনেকৈ কৰিব পাৰি আমি এই বিষয়ে যিহেতু আমি প্ৰশাসনক অৱগত কৰাৰ আগতে যোৱাকালি আমি এখন ৰাজহুৱা সভা দিছিলোঁ তাত আমি গোটেই মানুহ গাঁও এখনৰ এখন নব্বৈ ঘৰৰ মানুহ ইমূৰৰ পৰা সিমূৰলৈকে সকলোকে ইয়াত নিমন্ত্ৰণ দিছিলোঁ যে আমি পাৰি যদি আমি আলোচনা কৰি এটা ৰাজহুৱাভাৱে এটা সিদ্ধান্ত কৰোঁ সকলোৱে একমত হৈ এটা এটা সিদ্ধান্ত উপনীত হওঁ বুলি এখন সভা পাতিলোঁ কিন্তু তেওঁলোকৰ এজনো মানুহ ইয়াত আমাৰ মাজত উপস্থিত নাথাকিল সেইকাৰণে আমি সিদ্ধান্ত তেওঁক তেওঁলোকক এটা সিদ্ধান্ত আমি দিব নোৱাৰিলোঁ বা আমি ৰাইজক ঠিকমতে এটা সিদ্ধান্ত দিব নোৱাৰিলোঁ এতিয়া আমি গম পাইছোঁ আমাৰ দৰং জিলা প্ৰশাসনে আমাৰ আজি চাৰিটা বজাত নিশ্চয়কৈ জিলা প্ৰশাসনে হস্তক্ষেপ কৰিব লগা হৈছে এই ঘটনাক লৈ উল্লেখ কৰিছোঁ পুনৰবাৰ যে আচলতে বামুণঝাৰ গাঁৱত এখন বিহু অনুষ্ঠিত কৰা হৈছিল আৰু এই বিহু অনুষ্ঠিত কৰাত প্ৰায় নাথ পৰিয়ালৰ ঊনৈছটা পৰিয়ালে ভাগ লৈছিল আৰু এই ভাগ লোৱাৰ কাৰণেই আচলতে জৰিমনা বিহাৰ লগতে এবছৰৰ কাৰণে এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল বামুণঝাৰ নাথ যি কমিটিৰ ফালৰ পৰা